পবিত্র মহা সপ্তমী দিন মই আশা করো মা দুর্গার আশীষ সকলে লাভ করে আর পরবর্তী দিনত সকল ঘরের মঙ্গল কামনা করছো। আর আজি এই পরিবেশ ভিতর মানুষ একগোট হয়েছে, একতা বাতাবরণ জিয়াই থাকুক, সেয়াই মোৰ মনৰ কামনা। যেহেতু পূজা বতৰ বিভিন্ন ঠাইত ঘূৰিছে, আপুনি এই মুহূৰ্তত ৰাইজৰ কাৰণে কেনেধৰণে কি আশা কৰে? চাওক, বিভিন্ন ঠাইত ৰাইজে আমাক আদৰিছে, স্বাগতম জনাইছে, আগবাঢ়ি যাবলৈ পৰামৰ্শ দিছে, আশীৰ্বাদ প্ৰদান কৰিছে। আৰু আমি ৰাইজৰ প্ৰতিনিধি হিচাপে ৰাজহুৱা জীৱনত থাকোঁ, ৰাইজে আমাক আজি তাৰিখত আশীৰ্বাদ প্ৰদান কৰিছে, এয়া আটাইতকৈ মূল্যৱান। আগন্তুক নিৰ্বাচনৰ কাৰণে কিবা পূজাৰ সময়তো আমি নিৰ্বাচনৰ কথা আমি ইমান পাতা হোৱা নাই। দুদিন আগত আমাৰ ডিগবৈ তিনিচুকীয়াত আমাৰ কিছুমান জ্যেষ্ঠ নাগৰিকসকলৰ লগত আলাপ আলোচনা হ'ল আৰু তেওঁলোকে উজনি অসমত আমাৰ ল'ৰা ছোৱালী জ্যেষ্ঠসকল তেওঁলোক কৰ্মচাৰীসকল কেনেদৰে উন্নয়ন হোৱাটো বিচাৰে কিছু গুৰুত্বপূৰ্ণ পৰামৰ্শ দিলে আৰু পৰামৰ্শ অনুসৰি আমি নিশ্চয় আগবাঢ়ি যাম। আমি দেখিছোঁ যিহেতু ধুদৰালি যিটো ধুদৰালি অহা যোৱা কৰাৰ ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে জনসাধাৰণে, আপুনি কি ক'ব? নাই, এইটো ঠিক। আজি যাতায়াতৰ ক্ষেত্ৰত আমি দেখিছোঁ যে সাধাৰণ ৰাইজে যথেষ্ট ইয়াত অসুবিধা সন্মুখীন হ'বলৈ হৈছে আৰু এই কথাখিনি আগৰ পৰাই আমি কৈ আছোঁ। পৰৱৰ্তী দিনতো আমি জিলা প্ৰশাসন, প্ৰদেশ, আমাৰ যি চৰকাৰ আছে, ৰাজ্য চৰকাৰ, সেইখিনিও আমি অৱগত কৰাম। লগতে ৰাষ্ট্ৰীয় ঘাইপথৰ অৱস্থা সকলোৱে দেখা পাইছে। অহা আমাৰ শীতকালীন অধিৱেশনত মই নিশ্চয় এইখিনি কথা উত্থাপন কৰিম। আৰু যিহেতু হাৰিয়ানা নিৰ্বাচনৰ ফলাফল ইতিমধ্যে ঘোষণা হৈছে, তাৰ কিবা প্ৰভাৱ পৰিব নে আগন্তুক নিৰ্বাচনত? চাওক, জম্মু কাশ্মীৰত আমাৰ জয় হ'ল আৰু হাৰিয়ানাত আমাৰ পৰাজয় হ'ল। আমি বিজয় আৰু পৰাজয় এই দুয়োটাৰে পৰা আমি শিক্ষা গ্ৰহণ কৰি আগন্তুক দিনত আমাৰ প্ৰদেশ কংগ্ৰেছৰ সংগঠন আৰু শক্তিশালী আমি কৰি যাম। আমাৰ ওচৰত ডেৰ বছৰ আছে, সেইকাৰণে এই সময়ত, মূল্যৱান সময়ত, জম্মু কাশ্মীৰ, হাৰিয়ানা, আমি দুয়োটা ৰাজ্যৰ নিৰ্বাচনৰ যি গোটেই প্ৰচেষ্টা, প্ৰচেষ্টাৰ পৰা গুৰুত্বপূৰ্ণ শিক্ষা লৈ আমি আগবাঢ়ি যাম। লখিমপুৰত যিহেতু এটা বেন পাৰ্টিকে অনাক লৈ কিবা টুইট কৰিছে বা তেনেধৰণৰ মুখ্যমন্ত্ৰীয়ে চাওক, আজি তাৰিখত আমাৰ ঠিকাদাৰসকলে পইচা পোৱা নাই। আজি তাৰিখত আমাৰ শিক্ষকসকল যি ৰেগুলাৰাইজ হ'ল, তেওঁলোকৰ দৰমহা আধা হৈ গ'ল। আজি তাৰিখত এই পূজা বতৰত মানুহৰ আজি হাহাকাৰ, আজি স্মাৰ্ট মিটাৰ লোৱা এটা হাহাকাৰ। মই ভাবোঁ মুখ্যমন্ত্ৰী এইখিনি কথাৰ ওপৰতো নিজৰ কিবা মন্তব্য প্ৰকাশ কৰিব। আৰু যিহেতু আপুনি চিএম কেণ্ডিডেট হিচাপে আপুনি নিজকে প্ৰক্ষেপ কৰিব লাগিব, আমাৰ কংগ্ৰেছৰ আমাৰ এটাহে উদ্দেশ্য যে অহা বিধানসভা নিৰ্বাচনৰ পিছত অসমৰ জনসাধাৰণক আমি মুখ্যমন্ত্ৰী গাদীৰ ওপৰত বহাম। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।